এইখন ধেমাজিৰ জুনাই সমষ্টিৰ টঙানি নৈৰ ওপৰত থকা উপঙা দলং। দলাক টকাৰে এই দলংখন সাজি উলিয়াইছে মিছিং স্বায়ত্ত শাসিত পৰিষদে। ষাঠিটা ড্ৰাম, লুৰ ক্লেম্প, বল্টু, কাঠ আৰু বাঁহেৰে সাজি উলিওৱা হৈছে প্ৰায় 100 মিটাৰ দৈৰ্ঘ্যৰ দলংখন। নৈত পানী বাঢ়িলে দলংখন ওপৰলৈ উঠি যায় আৰু পানী কমিলে দলংখন তললৈ নামি আহে। এই দলংখনে অঞ্চলটোৰ ৰাইজৰ যাতায়াত সুচল কৰি তুলিছে। যিটো নেকি আমাৰ কেতিয়াও ৰাইজে ইয়াৰ পৰা যথেষ্ট উপকৃত হৈছে আৰু ৰাতিৰ সময়ত নদীৰ সিপাৰে কেতিয়াও ৰাইজে অহা যোৱা কৰোঁতে যথেষ্ট অসুবিধা হৈ যায়। গতিকে এই উপঙা দলংখন নিৰ্মাণ কৰাৰ পাছৰ পৰা আমাৰ জীৱনৰ প্ৰতি যিটো ভাবুকি আছিলে ভাবুকিৰ পৰা আমি মুক্ত হৈছোঁ। বাৰিষা খৰস্ৰোতা হৈ পৰা এই টঙানি নৈৰ ভৰা বুকু পাৰ হওঁতে পূৰ্বে দুজন যুৱকৰ মৃত্যু হৈছে, কিন্তু দলংখন হোৱাৰ ফলত এতিয়া আৰু সেই ভয় নাই। নাৱৰে পাৰ কৰিছিলোঁ, তাৰপিছত আমি নিজে সাঁতুৰি পিনি পাৰ কৰিছিলোঁ, সেইকাৰণে আমাৰ উটি অহা যুৱক দুজন মৰি গ'ল। এনেকৈ